চাওক আমি যেতিয়া এই বস্তুটো আমি এই বস্তুটোৰ ওপৰত যেতিয়া আমি চিন্তা কৰিছিলোঁ তেতিয়া আমি এটা কথা চিন্তা কৰিছোঁ আজিকালি চাওক আমাৰ ৰাস্তা ঘাটৰ ভিৰ বেছি মানুহৰ এনেকুৱা অৱস্থা হৈ আছে ইমাৰজেঞ্চি ৰোগী ডক্টৰ হস্পিটেলত যোৱাৰ আগত মৰি যায় কিয় মৰে ৰাস্তা ঘাটত জাম বেছি কাৰণ আজিকালি ৰাস্তাত এনেকুৱা জাম হৈছে চাওক ডাঙৰ গাড়ী সৰু গাড়ী বাইক চাৰি চকা এনেকুৱা জাম লগে মানে লগোৱাৰ পিছত মানুহৰ এনেকুৱা অসুবিধা হৈ আছে যেনেকৈ চাওক কোৰ আদালতত আমি সময়মতে যাব নোৱাৰোঁ স্কুল কলেজত সময়মতে যাব নোৱাৰোঁ হ্যাঁ কোনোবাই এজন এম্বুলেঞ্চক ফোন কৰিলে যে আমাৰ ইমাৰজেঞ্চি এটা ৰোগী আছে ইমাৰজেঞ্চি আহিব লাগে দুই কৈ দহ মিনিট তেনেহ'লে এক ঘণ্টা দুই ঘণ্টা লাগি যায় কাৰণ ৰাস্তাত জাম হয় আজিকালি এনেকুৱা অসুবিধা হোৱাৰ কাৰণে আমি এটা কথা লক্ষ্য কৰিছোঁ আমি হয়তো মানুহটো দুখীয়া হ'ব পাৰোঁ কিন্তু আমাৰ লক্ষ্যটো ডাঙৰ কিন্তু আমাৰ লক্ষ্য এনেকুৱা ডাঙৰ আমি এইটোৱেই চিন্তা কৰিছোঁ আমাৰ সমাজ কল্যাণৰ কাৰণে যাতে আমাক চৰকাৰে সহায় কৰে এইটো কাৰণেই আমি আশা মাৰ্কেৰে মানে ওপৰফালে যাবলৈ মানুহক ইমাৰজেঞ্চি লৈ যাবলৈ হস্পিটেলত হওক বা কোৰ্ট আদালতত হওক য'তে য'তে ত'তে যাব পাৰিব কিন্তু ফিল্ড লাগিব বা এনে আৰু খালী ৰুট লাগিব হ'লে মানুহ ইমাৰজেঞ্চি যাব পাৰিব ঘণ্টা ষাঠি কিলোমিটাৰ যাব পাৰিব তাত আৰু কোনো বাধা নহয় তেল দি চলে পেট্ৰলেৰে চলে চাওক আমি যেতিয়া এইটোৰ ওপৰত চিন্তা চৰ্চা কৰিছিলোঁ তেতিয়া আমি এটাই চিন্তা কৰিছিলোঁ যে আমাৰ সমাজ কল্যাণক যাতে আমি আগবাঢ়ি লৈ যাব পাৰোঁ আৰু আমাৰ দেশখন যাতে উন্নতি হয় আমি সেইটো ফালতো আমি লক্ষ্য ৰাখিছোঁ আমি সেইটো চিন্তা কৰিয়ে কাম আগবাঢ়িছোঁ যাতে আমাৰ দেহৰ কাৰণে উন্নতি হয় আমাৰ দেহটো যাতে আগবাঢ়ি যাব পাৰে।